হেল্ল' গাইছ, ৱেলকাম টু মাই ইউটিউব চেনেল ৰাজমণি ব্লগছ। আপোনালোকে যদি মোৰ ব্লগখিনি চাই ভাল পায় তেতিয়াহ'লে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব, আৰু ছাবস্ক্ৰাইব বটনৰ ছাইডতে আপোনাৰ বেল আইকন পাব, বেল আইকনটো দবাই ল'ব, তেতিয়া যেতিয়া মই ভিডিঅ'বোৰ দিওঁ তেতিয়া পোনপ্ৰথমে আপোনালোকে পায়। তো মই এতিয়া জিমত আছোঁ, 6টা বাজিল। তো মই জিমত আছোঁ, এতিয়া জিমত এতিয়া কোনো অহা নাই, আহিব আৰু লাহে লাহে, জিমটো মই খোলোঁ তেতিয়া আহিব আৰু লাহে লাহে। তো মোৰ খেলো আহি আছে, খেলৰ বাবে অলপ প্ৰিপেৰেশ্যনো চলাই আছোঁ। তো কি হয়, 25-26 তাৰিখে খেল আছে, কি হয় এতিয়া খেল, তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। Ah!
চাকরির কারণে চেষ্টা করে আছো, এটালে চাকরি হওয়া যায় সেইকারণে সেই সুরা কাম এটা আছে তোমাকে করে আছো আর মানে কিবা এটা করে পেলাই খাব লাগবে গাইজ। আজির ভিডিওটো ইমানখিনিতে সামৰণি মাৰিছোঁ। যদি মোৰ ভিডিওটো চাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু আজিৰ ভিডিওটো ইমানখিনি, তো আজিলৈ বাই বাই। নেক্সট এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে।